রাখি, তুমি পাপার কথা চিন্তা কৰিবলৈ বাদ দিয়া। তোমাৰ পাপা সোনকালে ভাল হৈ যাব। তোমাৰ পঢ়িলে ফাইনেল এক্সাম আছে নহয়, যোৱা অলপ পঢ়ি লোৱাগৈ। তুমি যদি পাপার কথা চিন্তা কৰি দুখ কৰি থাকা, তেতিয়াচোন তোমাৰ এক্সাম বেয়া হ'ব। আৰু তোমাৰ যদি এক্সাম বেয়া হয়, তেতিয়াতো তোমাৰ পাপাই তোমাক আৰু বেছি খং কৰিব। সেইকাৰণে তুমি অলপ পঢ়ি ল'বা, যোৱা। আৰু শুনাচোন ৰাখি, মই মেথছবোৰ কালি তোমাক শিকাই দিছিলোঁ নহয় কেনেকৈ কৰিব লাগে। যোৱা, মই শিকোৱা মতে প্ৰেক্টিচ কৰিবা। এক্সামত কিন্তু তুমি ভাল মাৰ্কছ আনিব লাগিব, নহ'লে কিন্তু মই তোমাৰ লগত কথা নাপাতিম। এতিয়া যোৱা, সোনকালে পঢ়িবাগৈ। আৰু শুনা, ভাইটিকো অলপ পঢ়িবলৈ ক'বা। ঠিক আছে মা, মই পঢ়ি লওঁগৈ। শুনাচোন, মই পঢ়ি লোৱাৰ পিছত পাপাৰ লগতে পাপাৰ ওচৰতে মই পঢ়ি থাকিম দেই মা। ভাইটি, কি কৰিছ তই? মই পুতলাটো কিয় খাই আছ ভাইটি? থৈ দে আকৌ, বেয়া হৈ যাব নহয়। আৰু শুনচোন ভাইটি, মায়ে যে তোক পঢ়িবলৈ কৈছে, অলপ পঢ়ি ল'বি যা। পঢ়িলে এক্সাম আছে নহয় আমাৰ, ভালকৈ পঢ়িবি। ময়ো অলপ পঢ়ি লওঁ। গৌৰৱ, গাটো অলপ ভাল পাইছানে? লোৱা, তোমাৰ কাৰণে মই পুৰি বনাইছিলোঁ, খাই লোৱা। এনেই তুমি ৰাতিপুৱাৰ পৰা আজি একো খোৱাই নাই। তুমি দৰৱ খাবলৈও আছে নহয়। ডক্টৰে গৰম বস্তু খাবলৈ মানা কৰিছিল, আৰু সেইকাৰণে মই অলপ ঠাণ্ডা কৰি দিছোঁ পুৰিখিনি। আৰু আজিৰ পৰা তুমি কেইদিনমান নিৰামিষে খাব লাগিব। মাছ মাংসটো খাবলৈ তোমাক মানা কৰিছে ডক্টৰে। লোৱা, খাই লোৱা সোনকালে। ৰাগিনী, মোৰ কিন্তু এতিয়া একো খাবলৈ মন যোৱা নাই, কিন্তু তুমি দৰৱ খাবলৈ আছে বুলি ক'লা নহয়, সেইকাৰণে পুৰি এখনকে খাই দিওঁ। ৰাগিনী, তুমি বেটা আৰু ৰাখীক পঢ়িবলৈ কোৱা নাছিলা নেকি? হুলস্থুলখন কৰি আছে যে ইহঁত দুটাই। পৰহিলৈতো এক্সাম আছে দুইটাৰে। মোৰ গা বেয়া কাৰণে ইহঁত দুটাক ভালকৈ চকু দিব পৰা নাই, কিন্তু তুমিতো চাব লাগে ইহঁত দুটাক। চোৱা ৰাগিনী, মোৰ বেটাৰ এক্সাম কেতিয়াও বেয়া নহয়, সেয়া মই জানো। কিন্তু ৰাখী যদি এক্সাম বেয়া হয়, তেতিয়া কিন্তু কথা ভাল নহ'ব। লগৰজনী ঘৰত গৈ যেনেকৈ মোৰ সন্মান শেষ কৰিলে, তেনেকৈ ৰিজাল্ট বেয়া কৰি যাতে আকৌ মোৰ সন্মান শেষ নকৰে। বাৰু ব'লা, এতিয়া ইহঁতৰ ওচৰলৈ যাওঁ, কিনো কৰিছে চাই আহোঁগৈ। বেটা, কি কৰি আছা? পঢ়া নাই যে তোমালোকে? বদমাছি কিহৰ হা? এক্সাম আছে নহয়, যোৱা পঢ়িবা। ৰাখি, বেটা, তোমালোকক মই পঢ়িবলৈ কৈছিলোঁ নহয়, কি কৰি আছা তোমালোকে? পঢ়া সময়ত পঢ়িব নোৱাৰা, বদমাছি কৰি থাকা যে? যোৱা সোনকালে পঢ়িবাগৈ। মা, পাপা, চোৱাচোন, ভাইটিয়ে মোৰ পুতলাটো খুজি আছিলে, আৰু মই নিদিওঁ বুলি ক'লোঁ যে, তেতিয়া ভাইটিয়ে মোৰ চুলিখিনি ধৰি টানি দিলে। অ মা, ভাইটিয়ে সদায় মোৰ লগত কাজিয়া কৰে, মোৰ বস্তুবোৰ কিয় সদায় খুজি থাকে ভাইটিয়ে? পাপা, তুমি ভাইটিক কোৱাচোন মোৰ লগত কাজিয়া নকৰিবলৈ, মোৰ চুলিখিনি বহুত জোৰকৈ টানি দিলে সি, মই দুখ পালোঁ পাপা। বেটা, এইবোৰ মই কি শুনিছোঁ? তুমি তোমাৰ বাৰ চুলিখিনি কিয় ধৰিছিলা? তেনেকৈ নকৰিবা, তোমাতকৈ ডাঙৰ হয় তোমাৰ বা। ব'লা, পঢ়িবা। আৰু তোমাক মই কৈছিলোঁ নহয়, তোমাক পুতলা মই আনি দিম, যিমান লাগে সিমানেই আনি দিম, কিন্তু বাৰ পুতলাটো খুজি নাথাকিবা। কথাবোৰ বুজি নোপোৱা নেকি? কিমানবাৰ বুজাব লাগিব তোমাক? ব'লা এতিয়া পঢ়িবাগৈ, সময়বোৰ নষ্ট কৰিব নালাগে। মই যদি কিবা নোৱাৰো নহয়,
ফার্স্ট এক্সাম হয় আর সবাই ভালক লিখিবা কোনে যাতে কারোপর নচুয়া আর যদি মানে কারবা কারবার চা দেখো তেতিয়া কি তোমার এক্সাম দিবলে নিদিম দেই উলিয়াই দিম সেই কারণে নিজে নিজে করবা তুমি তো রাখি এনে খং করে থাকা রাখিয়েছেন ভাল করে পড়ে আর সেই কারণে এক্সাম ভাল করে পারিছে হব হব রাগিনী এতিয়া ভাল হয়েছে বলে কোয়াটা নালাগে না হয় সচাকই ভাল হয়েছে নে মিছাকই ভাল হয়েছে আমি যে নাজানো রিজাল্ট দিনা কম পাম কি ভাল হয়েছে এতিয়া যা বেটা সোনকালে স্কুলের পর লই আনাগই ভালেই করলি মোর কারণে এগ্লাস পানি লই আনিলি মই আনিবলে কম বলে ভাবিছিল তই শুই থাকা নাছিলি নেকি যা অল্প শুই রবি কাইলৈ আকৌ এক্সাম আছে নহয় এক্সাম ভাল করব লাগিব কানমানি হয় আজি তোমালোকৰ রেজাল্ট দিয়া হব তোমালোকৰ রেজাল্ট ভালেই হয়েছে কিন্তু কিছু মানুহে ইমানটা ভাল করব পৰা নাই আর যিসকলে ভাল করব পৰা নাই নেক্সট টাইম কিন্তু ভাল করবলে চেষ্টা করবা তেতিয়াহে ভাল হব হয় নাই এতিয়া তেনেহলে মই কোনে কোনে কি ডিভিজন পাইছা কৈ দিছোঁ বাৰু ৰাখি ৰঞ্জুন তোমালোকে ফাৰ্ষ্ট ডিভিজন ছেকেণ্ড ডিভিজন হৈছা কুইন থাৰ্ড ডিভিজন চিম্পী আৰু ৰাতুল আৰু ফৰ্থ নৰেন মই কেনেকৈ থাৰ্ড ডিভিজন হ'লো মই ফাৰ্ষ্ট ডিভিজনহে হ'ব লাগিছিলে এই ৰাখিজনী বৰ কান্দুৰী হয় এক্সামত মোক এটাও আনচাৰ নক'লে সেইকাৰণে তাই ফাৰ্ষ্ট ডিভিজন হ'ল আৰু মই থাৰ্ড ডিভিজন হ'লোঁ তাইৰ লগত মই কথাই নাপাতোঁ তাই বহুত বেয়া ছোৱালী হয় ৰুণজুন ৰাখি কুইন তোমালোকৰ ৰিজাল্ট বহুত বেছি ভাল হৈছে সদায় ভাল কৰিবা এনেকৈ জিম্পি তোমাৰ কি হ'ল তোমাৰ যে ৰিজাল্ট ইমান ভাল নহ'ল তাৰ লগৰকেইজনী দেখিছা নাই বহুত ভাল ৰিজাল্ট কৰিছে তুমি ভাল কৰিবলৈ চেষ্টা কৰিবা বুজিলা ফাৰ্ষ্ট হ'লে ময়ো ফাৰ্ষ্ট হ'লো বহুত ভাল লাগিছে না
গৌৰৱ, কি ভাবি আছা? ৰাখীৰ কথাকে ভাবি আছা চাগে। চোৱা, মই তোমাক কৈছো নহয়, ৰাখীৰ ৰিজাল্ট আজি বহুত ভাল হ'ব, তাৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। আৰু তুমিও বিশ্বাস ৰাখিব লাগিব, বেটাৰ ৰিজাল্ট ভাল হ'ব, যেতিয়া ৰাখীৰ ৰিজাল্ট ভালেই হ'ব। হ'ব ৰাগিনী, ৰাখীৰ ৰিজাল্ট ভাল হ'ব বুলি ইয়াত চিঞৰি থাকিব নালাগে। তাই এতিয়ালৈকে ঘৰ আহি পোৱাহি নাই। কি ঠিক, ৰিজাল্ট বেয়া কৰিলে চাগে, সেইকাৰণে আজি আহোঁতে দেৰি কৰিছে। জানেই যে মই তাইক গালি দিম। শুনা, এইবাৰ যদি ৰাখীৰ ৰিজাল্ট বেয়া হয় নহয়, তেতিয়া কিন্তু মই তাইক একেবাৰেই পঢ়িবলৈ নিদিম, স্কুল যোৱাই বন্ধ কৰি দিম। মোৰ বেটাৰ ৰিজাল্ট ভাল হ'ল, ৰাখীৰো ৰিজাল্ট ভাল হ'বই লাগিব, মোৰ সন্মানৰ কথা আছে। আৰে বিজয়দা, আপুনি হঠাৎ আমাৰ ঘৰ ওলালহি যে! বেটা, তোমাৰ ৰিজাল্ট কেনেকুৱা হ'ল? আমাৰ বেটাই ফাৰ্ষ্ট ডিভিজন পাইছে। তুমিও চাগে ফাৰ্ষ্ট ডিভিজনে পাইছা, হয় নাই? অঁ গৌৰৱ, মোৰ ল'ৰাই ফাৰ্ষ্ট ডিভিজন পাইছে। ভাবিলোঁ এইফালেদি গৈছোঁ, তোমালোকৰ ঘৰতো সোমাই যাওঁ। ভালে আছা নহয় চবেই? অঁ বিজয়দা, ভালে আছোঁ। এই দুদিনমানৰ আগত গাটো বেয়া আছিল, কিন্তু আজি ঠিক হৈ গ'ল। মোৰ ল'ৰাই ইমান ভাল ৰিজাল্ট কৰিছে, কেনেকৈনো গাটো বেয়া হ'ব পাৰে? মিছেছ সলিহা, মই স্কুলৰ পৰা কৈছোঁ, ৰাখীৰ টিচাৰ। আজি ৰাখীৰ ৰিজাল্ট বহুত বেছি ভাল হৈছে, তাই ফাৰ্ষ্ট ডিভিজন হৈছে। মোৰ মনটো সঁচাই খুব ভাল লাগিল, ভাবিলোঁ আপোনালোকৰ কথাটো মই মোৰ ফালৰ পৰা জনাইছোঁ। তাই সঁচাকৈ পঢ়াত বহুত ভাল, আৰু আশা কৰোঁ আগলৈও তাই যাতে এনেকুৱাই ৰিজাল্ট কৰে। হয় নেকি বাইদেউ? অঁ ভালেই দিয়ক, মই তাকে ভাবি আছিলোঁ ৰাখীৰ ৰিজাল্ট কেনেকুৱানো হৈছে। মোৰ ভাল লাগিছে দেই মনটো, তাইৰ ৰিজাল্টটো যে ইমান বেছি ভাল হৈছে। আপুনি চিন্তাই নকৰিব, তাই এতিয়াৰ পৰা আৰু ভালকৈ পঢ়িব, তেতিয়া আৰু ভালকৈ ৰিজাল্ট কৰিব পাৰিব। হ'ব দিয়ক, ৰাখিছোঁ এতিয়া। অঁ ঠিক আছে গৌৰৱ, শুনাচোন, এতিয়া ৰাখী স্কুলৰ পৰা বাইদেউজনীয়ে মোক ফোন কৰিছিলে, ৰাখীৰ ৰিজাল্ট বোলে বহুত বেছি ভাল আছে জানা, তাই ফাৰ্ষ্ট ডিভিজন হৈছে। মই তোমাক কৈছিলোঁ নহয় ৰাখীৰ ৰিজাল্ট বহুত বেছি ভাল হ'ব, বেটাৰ ৰিজাল্ট ভাল আছে যেতিয়া ৰাখীৰ ৰিজাল্ট কিয় বেয়া হ'ব? তোমাৰ ছোৱালী কিন্তু ভাল নাম ৰাখিছে তোমালোকৰ, ভালেই লাগিল তোমাৰ ছোৱালীয়ে যে ভাল ৰিজাল্ট কৰিছে। আমাৰ বেটা ফোৰ্থ ডিভিজন হৈছে, ফাৰ্ষ্ট ডিভিজন হৈছোঁ বুলি মিছা কথা কৈছে আমাক। ৰকি, তুমি সঁচাকৈ কৈছা নেকি কথাটো? কিহে গৌৰৱ, তোমাৰ ছোৱালী ইমান ভাল ৰিজাল্ট কৰিছে আৰু তোমাৰ ল'ৰাই ইমান বেয়া ৰিজাল্ট কৰিছে। তোমাৰ ল'ৰাই এতিয়াই তোমাক মিছা কথা কয়, ডাঙৰ হ'লে কি কৰিবা? ডাঙৰ হ'লে আৰু মিছা কথা ক'ব। শুনা, ল'ৰাক অলপ শাসন কৰিবা, বুজিলা? নহ'লে কিন্তু বিপদ আছে। হ'ব দিয়া, মই আহিছোঁ। বেটা ব'লা, আমি যাওঁ ঘৰলৈ। গৌৰৱ, বিজয়দা কি কথাবোৰ শুনিলা নহয়? তোমাৰ ল'ৰাক তুমি বহুত বিশ্বাস কৰা, আৰু যে সেইকাৰণে এইবোৰ হৈছে। আজি বেটাই তোমাক ইমান ডাঙৰ মিছা কথা এটা কৈছে। আৰু তুমি কি কৈছিলা? ৰাখীক মই বহুত বেছি বিশ্বাস কৰোঁ, ৰাখীক মৰম কৰোঁ, ৰাখীৰ ৰিজাল্ট আজি বেয়া হ'ব। খুব বেয়া হ'ল ৰাখীৰ ৰিজাল্ট, তাইৰ ৰিজাল্ট বহুত বেছি ভাল হৈছে, তোমাৰ বেটাৰ ৰিজাল্ট বেয়া হৈছে। অঁ কুইন, আহিলোঁ, অলপ দেৰি হৈ গ'ল বেটি, বেয়া নাপাবা দেই, ব'লা গৈ থাকোঁ। অঁ তোমালোকৰ চবৰ ৰিজাল্ট ভাল হ'ল নহয়, মোৰ টেনশ্যন হৈ আছিল। হ'ব দিয়া, ব'লা কুইন, আমি গৈ থাকোঁ সোনকালে, মোৰ ডিউটিলৈ যাব আছে। ৰাখী আৰু মই ফাৰ্ষ্ট ডিভিজন হ'লোঁ, এতিয়া কাইলৈ মিছে আমাক প্ৰাইজ দিম বুলি কৈছে।
তোমালোক দুইজনী ফার্স্ট ডিভিজন হলা। অ, এ আসলে বহুত ভাল কথা। ভালে দিয়া, এনেও মোৰ তোমালোকৰ কাৰণে বহুত বেছি চিন্তা হৈ আছিল। এতিয়া তোমালোকৰ ৰিজাল্ট ভাল হ'ল হয়, মোৰ চিন্তাটো আঁতৰি গ'ল। ৰঞ্জন, তোমাৰ পাপাজি আজি বহুত বিজি আছে, সেইকাৰণে মোক আহিবলৈ ক'লে মই আহি গ'লোঁ। ব'লা যাওঁ আমি ঘৰলৈ। ৰাখী, তোমাক থৈ আহিমগৈনে মই ঘৰত, নে তুমি স্কুল বাছত যাবা? দেউতা, তুমি সেইদিনাখনো মিছা কথা ক'লা আৰু আজিও মিছা কথা কৈছা। কিয় কিয় মিছাকৈ ক'লা মুখা? মই তোমাক কৈছিলোঁ নহয় তোমাৰ ৰিজাল্ট ভাল হ'ব লাগিব। ৰকিক দেখিছা, ফাৰ্ষ্ট ডিভিজন পাইছে আৰু তুমি ফোৰ্থ। তোমাৰ কাৰণে আজি মই বহুত বেয়া লাজ পাইছোঁ। তুমি এনেকুৱা কৰিব বুলি মই ভবা নাছিলোঁ মোৰ বেটা। বেটা, এনেকৈ কান্দি নেদেখুৱাবা আমাৰ আগত। তুমি কি ভাবিছা, তুমি এনেকৈ কান্দিবা আৰু আমি তোমাক একো নকম? তোমাৰ ৰিজাল্ট আজি বেয়া হৈছে, ফাৰ্ষ্ট ডিভিজন তুমি আহিব লাগিছিল আৰু আহিছা কি ফোৰ্থ। মই তাৰপিছত যামগৈ ঘৰলৈ।